হাই বন্ধুসকল কি খবৰ আশা কৰোঁ সকলো ভালে আছে বন্ধুসকল পুনৰবাৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ বহুকেইটা ইম্পৰ্টেণ্ট কোৱেশ্চন যিকেইটা কোৱেশ্চন অলৰেডি GNM এক্সাম 2022 চনত আহিছিলে মানে মই আপোনালোকক কথা দিছিলোঁ যে যিখিনি আমাৰ কোৱেশ্চন বাদ পৰি গৈছিলে এনসাৰ কিখিনি সো এইখিনি মই লৈ আহিম বুলি হেহে মই পুনৰবাৰ ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আহক ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল মই কৈছোঁ যে ভিডিঅ'ত মই এটা সায়েন্সৰ খুব বেছি তিনিটা ভিডিঅ' আপলোড কৰিছিলোঁ তাৰ ভিতৰতে বহুকেইজন প্ৰাৰ্থীয়ে ইতিমধ্যে কৈছে যে কিবা এটা কৈছে কমেণ্ট পৰিছে সো বহুত বেছি ভাল লাগি গৈছে সো আজি যিখিনি কোৱেশ্চন আমি অলৰেডি আলোচনা কৰিছিলোঁ তাৰ পিছত আমি বহুখিনি কোৱেশ্চন থাকি গৈছিলে সেইখিনি কোৱেশ্চন আজি লৈ আহিছোঁ গতিকে বন্ধুসকল শেষলৈকে ভিডিঅ'টো চাওক আপোনালোকে গম পাই যাব আৰু আপোনালোকে শেষত স্ক'ৰ কৰি ক'ব কমেণ্ট কৰি ক'ব যে আপোনালোকৰ এই ভিডিঅ'টোৰ যোগেদি বা এনেকুৱা যদি এক্সামটো দিয়া হ'লে আপুনি কিমান স্ক'ৰ পালেহেঁতেন বা কিমানখিনি আপুনি জনা প্ৰশ্ন আহিছিলে ওকে তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ সো প্ৰথম প্ৰশ্নটো হৈছে হোৱাট এচিড ইন দ্য টেইল অফ এন এণ্ট পৰুৱাৰ শুঙত কি এচিড থাকে সো ইয়াৰ উত্তৰটি হ'ব মিথানয়িক এচিড বা ফৰ্মিক এচিড সো কেতিয়াবা বন্ধুসকল ইয়াৰ সংকেত দিব পাৰে সংকেতে মানে নামটো নিজে সংকেত দিব পাৰে সো ইয়াৰ সংকেতটো হৈছে CH2SO2 ওকে মনত ৰাখিব ওকে সো কোৱেশ্চন নম্বৰ 2 টো হৈছে কোনটো ধাতু কটাৰীৰে সহজে কাটিব নোৱাৰে কোনটো ধাতু কটাৰীৰে সহজে কাটিব নোৱাৰি আৰু যদি হে নোৱাৰি বুলি আহিছিলে তেনেহ'লে ইয়াৰ উত্তৰটো হ'ব মেগনেছিয়াম ওকে মেগনেছিয়াম আৰু মেগনেছিয়ামৰ সংকেতটো হৈছে Mg মনত ৰাখিব এইবিলাক কথা ওকে বিশ্ব এইডছ দিৱস কেতিয়া পালন কৰা হয় সো ইয়াৰ উত্তৰটি মই কৈছোঁ যে 1 ডিচেম্বৰ ওকে সো কোৱেশ্চন নম্বৰ 4 লৈ আহিছোঁ মই হোৱাট ইজ দ্য লাৰ্জেষ্ট গ্লেণ্ড ইন দ্য হিউমেন বডি মানৱ দেহৰ আটাইতকৈ ডাঙৰ গ্ৰন্থিটো কি হয় okay so a2 hoise liver okay so liver is the largest gland in the human body it is also the largest internal organ in our body and can weight up to 1.5 kg for an human adult so এজন প্ৰাপ্তবয়স্ক মানুহৰ ক্ষেত্ৰত কি হ'ব 1.5 kg লৈকে আমাৰ লিভাৰটো হ'ব পাৰে আৰু ইয়ে হৈছে মানৱ দেহৰ আটাইতকৈ ডাঙৰ গ্ৰন্থি okay so মনত ৰাখিব লগিয়া কথা এটো So question number more next one 5 to লৈ আহিছো টাম কি ধাতুৰ সংমিশ্ৰণ হয় বন্ধুসকল what are the alloys of copper so alloys of copper are so তামৰ ধাতুবোৰ হৈছে arsenical copper beryllium copper boron copper brass zinc okay calamine brass Chinese silver That's metal and gleaming metal. বন্ধুসকল এই কোৱেশ্চনটো অকনমান আপোনালোকে ভাবি চিন্তি চাব দেই মই এখিনি পালো হেহে মই এখিনি লৈ আনিলো কিন্তু ইয়াৰ কনফাৰ্ম কে মই ক'ব নোৱাৰিছো এটো শুদ্ধ নে শুদ্ধটো হয় কিন্তু যেহেতু মই অকল এটা অপচন নাপালো আৰু যেহেতু তাত যিখিনি অপচন দিছে হেখিনিও মই নাপালো কোৱেশ্চনটো মই পালো সো মই ডাইৰেক্ট উত্তৰটো ক'বলৈ অকমান টান পালো হেহে মই গোটেখিনি লৈ আনিছো সো ইয়াৰ ভিতৰত যেটো আহে আপোনালোকে শুদ্ধটো বাছি ল'ব ঠিক আছে ওকে সো সূৰ্যৰ পোহৰত কি ভিটামিন থাকে বুলি এটা প্ৰশ্ন আহিছিলে আৰু এটো সকলোৱে জনাৰ দৰকাৰ বা সকলোৱে জানেই অলৰেডি ভিটামিন ডি থাকে হয়নে সো ওজন লেয়াৰ বিন্ধা হোৱাৰ কাৰণটো কি বুলি সুধিছিলে সো এটো হৈছে ক্লোৰফ্লুৰকাৰ্বন ওকে ক্লোৰফ্লুৰকাৰ্বন CFC ওকে সো ইয়াতে আপোনালোকৰ কি হয় কেইবাটাও কাৰণ থাকে মেইন কাৰণটো কিন্তু CFC হয় ক্লোৰফ্লুৰকাৰ্বন ওকে ইয়াতে মই দি দিছো ক্লোৰফ্লুৰকাৰ্বনছ okay carbon tetrachloride okay methyl bromide and hydrochlorofluorocarbons okay so এই গিটা হৈছে ইয়াৰ ৰিজন গিটা কিন্তু মেইন ৰিজনটো যদি আপোনাক দিয়া থাকে বা CFC যদি দিয়া থাকে তেনেলে হেতু হ'ব শুদ্ধ উত্তৰ ঠিক আছে okay so ইয়াৰ পিছতে মই প্ৰশ্নটো লৈ আহিছো বায়ু চাপ জোখা যন্ত্ৰটোৰ নাম কি মানটোকল বেৰোমিটাৰ হৈছে যে বায়ুৰ চাপ জুখিবলৈ ব্যৱহাৰ কৰা যন্ত্ৰটো okay so next question to 9 to lahaisu jaundice roog kot hoy okay where does jaundice occur so a2 hoise uttor to direct eta shobdor uttor to kobole gole liver okay tini prokare apni jani tha bhal tini prokare ei rogor utpotti hoy okay ek jokitar utponno hua pitorok okay bilirubin a bile pigment pitorok joa nolire গৈ অন্তৰত পৰাত বাধা হলে সেই পিত্তৰক জকিতত তেজৰ লগত মিহলি হৈ পৰে আৰু জন্ডিস ৰোগ হয় জকিতৰ গল ব্লাডাৰত পাথৰ হলে
এই বাধাৰ সৃষ্টি হ'ব পাৰে ওকে বন্ধুসকল এইখিনি কথা আপোনালোকে নোট ডাউন কৰি ল'ব আপোনালোকৰ আপকামিং এক্সামত বহুত সুবিধা হ'ব আসাম পুলিচৰ যদি দিম বুলি ভাবিছে তেনেহ'লে এইটো বহুত বেছি ইম্পৰ্টেণ্ট হয় আৰু যদি আপুনি টেট দিব গৈ আছে তেনেহ'লে বহুত বেছি ইম্পৰ্টেণ্ট হয় লগতে ডিএছএছৰ মানে স্বাস্থ্য বিভাগৰ যিকোনো পৰীক্ষাৰ কাৰণে এইখিনি প্ৰশ্ন আপোনালোকৰ বহুতখিনি দৰকাৰী ওকে সো কোৱেশ্চন নম্বৰ মই 10 লৈ আহিছো জৈৱ সাৰৰ পৰা কি গেছ উৎপন্ন হয় ওকে what gas is produced from organic fertilizers so এইটো হৈছে আপোনাৰ শুদ্ধ উত্তৰটো হৈছে বায়োগেছ ওকে সো অপচন ইয়াত কি দিয়া আছিল মই নাজানো হেতু মই নাপালো কিন্তু ইয়াতে শুদ্ধ উত্তৰটো হ'ব বায়োগেছ ওকে সো নেক্সট লৈ আহিছো মই সৌৰকোষত কি ধাতু ব্যৱহাৰ কৰা হয় ওকে what metal is used in solar cells সো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে সিলভাৰ ওকে সিলভাৰৰ কিতাপ আপোনালোকক সিলভাৰ বুলি নিদি ইয়াৰ সাংকেতিক চিহ্ন দিয়া থাকিব হেহে মই আপোনালোকৰ সুবিধাৰ্থে সাংকেতিক চিহ্নবিলাক লৈ আহিছো ইয়াৰ সিলভাৰৰ সাংকেতিক চিহ্নটো হৈছে Ag ওকে Ag সো কোৱেশ্চন নম্বৰ মই নেক্সট লৈ আহিছো why is the sky blue আকাশৰ ৰং নীলা কিয় হয়না আকাশৰ ৰং কিয় নীলা হয় বুলি কৈছে সো এটো হৈছে আমাৰ because of scattering ওকে scattering The sky is blue due to a phenomenon called Rayleigh scattering. So মই এটা ফিগাৰ দি দিছো ইয়াতে যদি হে ফিগাৰটো বুজি পোৱা নাই তেনেহলে মই ইয়াৰ ওপৰত এটা কনসেপ্ট ক্লাছ দিম আপোনালোকে নিশ্চিতভাৱে বুজি পাব সো বুজি পাইছে না পাইছে এই ফিগাৰটোৰ জৰিয়তে মানে মোক অকমান জনাব দেই যি সকল বিজ্ঞান বেকগ্ৰাউণ্ডৰ ল'ৰা ছোৱালী আছে সেই সকলে বুজি পাব আৰু যি সকল আৰ্টছ বেকগ্ৰাউণ্ডৰ আছে তেওঁলোকো চাগে ফিগাৰটো চাই বুজি পাব নাপালেও কিন্তু মই এইটো কনসেপ্ট ক্লাছ এটা লৈ আনিম তাতে মই কৈ দিম ঠিক আছে স্কেটাৰিং অসমীয়াত কোৱা হয় বিক্ষিপ্ততা ওকে বিক্ষিপ্ততা সো নেক্সট মই লৈ আনিছো নম্বৰ 13 মেগনেছিয়ামৰ ফিটা এডাল অক্সিজেনৰ উপস্থিতিত জ্বলালে অৱশিষ্ট খিনি ৰং কি হ'ব ওকে if a stray of magnesium is burned in the presence of oxygen what will be the color of that residue so ইয়াৰ উত্তৰটি হৈছে হোৱাইট বগা ওকে জি ৰং দিয়া নাথাকক আপোনাৰ অপচনত কিন্তু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বগা ঠিক আছে মনত ৰাখিব সো কোৱেশ্চন নম্বৰ 14 লৈ আহিছো মই what is the chemical symbol of loose lime শিথিল চূনৰ ৰাসায়নিক সংকেত কি হয় সো the chemical formula for lime is CaCO3 অৰ্থাৎ ক্যালসিয়াম কাৰ্বনেট ওকে CaCO3 ওকে সো CaCO3 টু কোৱা হয় ক্যালসিয়াম কাৰ্বনেট ওকে CO3 মানে কাৰ্বনেট ওকে সো নেক্সট নম্বৰ 15 লৈ আহিছো মই ৰঙা লিটমাছ নীলা কৰে ড্ৰেছ pH মান কিমান অৰ্থাৎ কি হৈছে pH মান কিমান হলে ৰঙা লিটমাছটো নীলা হ'ব ওকে সো ইয়াৰ উত্তৰটি হৈছে নম্বৰ 10 pH মানটো হৈছে 10 ওকে সো মই আপুনি জানি থা ভাল red litmus turns blue when it comes in the contact to any base মানে খাৰ ওকে খাৰৰ and pH equal to 10 means base okay so pH মান যদি 10 হয় এটো হ'ব কি হয় base okay খাৰ মানে খাৰ so question number 16 মানে হল যেটো মই উত্তৰ আপোনালোকক pH ৰ ওপৰত যেটো ভিডিও মই দিছিলো তাতে মই উল্লেখ কৰি দিছো যে আমাৰ খাৰৰ হ'বলৈ হলে pH মান যদি হে 7 আৰু 14 ৰ ভিতৰত হয় তেনেহলে এই কি হ'ব খাৰ লগা হ'ব ন সো এইখিনি আপোনালোকে যদি চোৱা নাই তেনেহলে মোৰ pH ৰ যেটো কনসেপচুৱেল ভিডিও আছিল তাৰ ওপৰত গৈ আপুনি চাই ল'ব ঠিক আছে ওকে ডিসক্ৰিপচনটো লিংক দিয়া থাকিব আপোনালোকে চাই ল'ব পাৰিব সো কোৱেশ্চন নম্বৰ নেক্সট লৈ আহিছো 16 নম্বৰ কোৱেশ্চনটো হৈছে তলৰ কোনটো সম্ভ্ৰান্ত গেছ নহয় বন্ধুসকল তাতে বহুত অপচন দিয়া আছে হাইড্ৰোজেন হিলিয়াম কিবা কিবাকে সো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে হাইড্ৰোজেন ওকে which of the following is not a noble gas মানে হৈছে হাইড্ৰোজেন ঠিক আছে ওকে সম্ভ্ৰান্ত গেছৰ হস্তি বিন্যাস নপলৈকে হি সম্ভ্ৰান্ত গেছ নহব নহয় জানো সো এটো আপোনালোকে চাব ঠিক আছে সো নেক্সট লৈ আহিছো মই 17 নম্বৰ কোৱেশ্চনটো লৈ আহিছো 19 ৰ ইলেক্ট্ৰনিক বিন্যাস কি হয় ওকে what is the electronic configuration of 19 ওকে সো বন্ধুসকল এটো হ'ব 2:8:8:1 অৰ্থাৎ 2:8:10 কিবা আউটাৰ মোষ্ট সেলটোত তেম থাকিব এটা এলিমেন্ট থাকিব অকল সো অৰ্থাৎ 2:8:8:1 মনত ৰাখিব সো কোৱেশ্চন নম্বৰ মই নেক্সট লৈ আহিছো তলৰ কোনটো ৰাসায়নিক পৰিৱৰ্তন নহয় বন্ধুসকল ইয়াতে দিয়া আছে ওয়াক্সিং ৰং আইৰন লু মামৰ লগা বৰফ গলা ভাত ৰন্ধা গাখীৰ দৈ হোৱা বন্ধুসকল লু মামৰ ধৰাটো আপোনাৰ কেমিক্যাল চেঞ্জ হয় হয়নে ওকে ৰাসায়নিক পৰিৱৰ্তন হয় আৰু বৰফ গলাটো আপোনালোকৰ কেমিক্যাল চেঞ্জ হয়
সো গাখীৰ দৈ হোৱাটো আমাক কেমিকেল চেঞ্জ হ'ব যিহেতু বেক্টেৰিয়া থাকিব ওকে সো ভাত ৰন্ধাটো হৈছে আমাৰ কেমিকেল চেঞ্জ নহয় ওকে সো অপচন নম্বৰ 2 হৈছে সি টু শুদ্ধ উত্তৰ ভাত ৰন্ধাটো আপোনাৰ নহ'ব ঠিক আছে কোৱেশ্চন নম্বৰ 19 টো লৈ আহিছো দুটা নিউৰনৰ মাজৰ খালি ঠাইখিনি কি বুলি কোৱা হয় ওকে ইয়াৰ উত্তৰটো হৈছে সাইনেপছ ওকে মনত ৰাখিব সো 20 নম্বৰ কোৱেশ্চনটো লগে আহিছো মই হোৱাট ইজ দা ফুড ট্ৰান্সপোৰ্ট অফ প্লেন্টছ উদ্ভিদৰ খাদ্য পৰিবহণ কিহেৰে হয় ওকে ইয়াৰ উত্তৰটো হৈছে ফ্লোএম উদ্ভিদৰ খাদ্য পৰিবহণ কিহেৰে হয় ফ্লোএমৰ যোগেদি হয় ঠিক আছে সো কোৱেশ্চনটো নম্বৰ নেক্সট লৈ আহিছো মই 21 নম্বৰ কোৱেশ্চনটো হোৱাট মিৰৰ ইজ ইউজড টু লুক এট দা rear of the car গাড়ীৰ পিছফালে চাবলৈ কি দাপোন ব্যৱহাৰ কৰা হয় আৰু এইটো উত্তৰটো হৈছে কনভেক্স মিৰৰ অৰ্থাৎ উত্তল দাপোন ঠিক আছে সো হোৱাট ইজ দা নেম অফ that হৰমন that inhibits plant growth ওকে উদ্ভিদৰ বৃদ্ধিত বাধা দিয়া হৰমন বিধৰ নাম কি হয় সো ইয়াৰ উত্তৰটো হৈছে এফচিসিক এসিড বন্ধুসকল আপোনালোকে মনত ৰাখিব যে আপোনাৰ প্ৰশ্নটো এনেকৈ সুধিব পাৰে যে উদ্ভিদৰ বা গছৰ পাত কিয় সৰে ওকে গছৰ পাত কিয় সৰে বুলি যদি আপোনাক প্ৰশ্ন সোধে তাৰ উত্তৰটো কিন্তু এফচিসিক এসিড ওকে এফচিসিক এসিডৰ বিষয়ে আপোনালোকে এফচিসিক এসিডৰ যিখিনি বৈশিষ্ট্য আছে সেইখিনি আপোনালোকে গুগলত মাৰি চাই ল'ব ইয়াৰ কাৰণ ধেৰ আছে ওকে এক নম্বৰটো হৈছে উদ্ভিদৰ বৃদ্ধিত বাধা দিয়া আৰু দুই নম্বৰটো কি হয় ইয়াৰ কাৰণেই গছৰ পাতখিনি সৰি যায় ঠিক আছে সো কোৱেশ্চন নম্বৰ নেক্সট লৈ আহিছো মই দা ফৰ্মুলা অফ লেন্স লেন্সৰ সূত্ৰটো কি হয় সো এইটো সকলোৱে জানে 1/v - 1/u = 1/f অৰ্থাৎ v হৈছে প্ৰতিবিম্ব ওকে u হৈছে লক্ষ্য বস্তু f হৈছে ফোকাস দূৰত্ব ওকে what is the name of that compound that forms tooth enamel দাঁতৰ এনামেল গঠন কৰা যৌগটোৰ নাম কি হয় সো ইয়াৰ উত্তৰটো হৈছে ক্যালসিয়াম ফসফেট আপুনি মনত ৰখা ভাল the enamel comprise calcium phosphate water SOH of a form known as hydroxyapatite CA10 PO4 whole 6 2OH okay এখিনি আপোনালোকে অকমান মনত ৰাখিব ঠিক আছে সো কোৱেশ্চন নম্বৰ 25 টো লৈকে আহিছো ইয়াত কি কৈছে শিথিল চিনৰ ৰাসায়নিক সংকেত কি হয় ওকে দা কেমিক্যাল ফৰ্মুলা ফৰ লাইম ইজ CaCO3 এটো মই বন্ধুসকল কোৱেশ্চনটো ৰিপিট হৈ গল ক্ষমা কৰিব ওপৰত দিয়া আছিল এটো ওকে সো নেক্সট লৈ আহিছো মই বৈদ্যুতিক বাল্বৰ তাৰডাল কিহেৰে তৈয়াৰী হয় সো ইয়াৰ উত্তৰটি হৈছে টাংষ্টেন মেটাল ওকে সো ওকে এটো ৰিপিট হৈ গল ওকে সো লাষ্টৰ নাম কোৱেশ্চনটো হৈছে মেগনেছিয়াম অক্সাইড বায়ুৰ সংস্পৰ্শত জ্বলালে উৎপন্ন হোৱা ছাইখিনিৰ ৰং কেনেকুৱা হ'ব সো ইয়াৰ উত্তৰটি হৈছে বগা বন্ধুসকল এই হেহৰ প্ৰশ্ন 2-3টা মান ৰিপিট হৈ গল মোক তাৰ কাৰণে বেয়া নহব ওকে সো বন্ধুসকল এই কোৱেশ্চনখিনি আপোনালোকে যিমানখিনি পাৰে লিখি ৰাখিব আৰু এইখিনি আপোনালোকে চাই থাকিব যেহেতু বিজ্ঞানৰে কোৱেশ্চন হয় গতিকে স্বাস্থ্য বিভাগৰ যিকোনো পৰীক্ষা মেডিকেল লাইনৰ যিকোনো পৰীক্ষাত যদি আপুনি দিবলৈ যায় তেনেহলে এই কোৱেশ্চনখিনি ৰিটাৰ্ণ হ'ব পাৰে বন্ধুসকল এতিয়াও আমাৰ কিন্তু GNM ৰ IOCL যিটো 2000ৰ IOCL ৰ আন্দাৰত GNM পৰীক্ষা হ'বলৈ বাকি আছে সেই পৰীক্ষাটোত কিন্তু এইখিনি প্ৰশ্ন আহিব পাৰে সো আপোনালোকে মনত ৰাখিব লগতে যিখিনি ব্যক্তিয়ে টেট দিবলৈ গৈ আছে বা টেট দিম বুলি ভাবি আছে তেওঁলোকৰ কাৰণে কিন্তু LP আৰু ME কাৰণে কিন্তু বহুতখিনি বেছি ইম্পৰ্টেন্ট হয় LP আৰু ME ক্ষেত্ৰত আপোনালোকৰ সিলেবাসৰ যেহেতু বিশেষ পৰিৱৰ্তন নাই আৰু গতিকে এইখিনি কথা আমি আলোচনা কৰিব লাগিব সায়েন্সৰ ক্ষেত্ৰত ওকে সো এই প্ৰশ্নখিনি আপোনালোকে নোট ডাউন কৰিব আৰু লগতে চাই থাকিব মাজে মাজে মানে যাতে আপুনি পাহৰি নাযাব ঠিক আছে সো আজিলৈ ইমানতে ভিডিওটো সামৰণি মাৰিছো আৰু ইমান সময়লৈকে ভিডিওটো চোৱাৰ কাৰণে আপোনাক বহুত বহুত ধন্যবাদ জনাইছো আমাৰ চেনেলটো যদি হে প্ৰথমবাৰ চাইছে তেনেহলে সাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো দবাই দিব যাতে আমাৰ এনেকুৱা ধৰণৰ ইম্পৰ্টেন্ট ভিডিওসমূহ দিলে আপোনালোকে নোটিফিকেশন পাই যায় লগতে ভিডিওটো লাইক দিব আৰু লগতে আপোনালোকৰ বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকেও আপুনিটো উপকৃত হলি আৰু তেওঁলোকেও উপকৃত হ'ব পাৰে সো আপোনালোকৰ এটা শ্বেয়াৰ সাবস্ক্ৰাইব আৰু লাইকৰ কাৰণে মই আপোনালোকৰ ওচৰত চিৰকৃতজ্ঞ হৈ ৰম মই দিলীপ ছাৰে সকলোকে নমস্কাৰ জনাই আজিলৈ ইমানতে বিদায় লৈছো জয় অসম